हेलो एवरीवान, गुड मर्निंग। गुड मर्निंग मैंने कि रातिपा हुई ऐसे कारण गुड मर्निंग कैसो। और आज हो गल सन्डे, अफिशो बंध। ठीक है, मा हेत बेलेग काम ऊल गल इतना घर मनुए मैं आसो और सभी भाई कि घर तो जी बनाल मानने बनी हो गल तो अपने देखा ना। आज आपको घर तो अलग देखा दूँ और अलग कम बाकी आसे बारूते आज अलग मैं घर काम कर तो कमखिनी लगे अपने कथा पाती पाती एतिया कथा तो हो गल कि डेली व्लॉगिंग बहुते माने कि कह मैं पोस्ट दी कम्यूनिटी पोस्ट जे डेली व्लॉगिंग दिम ना किसान इनफर्मेशन बस्तु दिम ने डेली व्लॉगिंग दिम तो मैक्सिमम मानुए भोट दिले जे डेली व्लॉगिंग जीखिनि होरा इनफर्मेशन आछे एखिनि शेयर कर जाबर कारणे तो हेतु कारणे मैं भाविल जिमान जी आसे मैं इते शेयर कर जा ना बेलेग एक ना मैंने मैं भाई कि बेलेगे चेनेल खुल लम। ठीक है, और यू देखी से यू सब कागजे बनवा यार ऊपर यू खूब धुनिया के बना दिया गल आपनर कत गल हाँ ये तार पास एने के लगे लो पारि यू हो गल आपनर हेपी बार्थडे टुपी यू बार्थडे दिनाखन माहतर माने मानू आगर तो बनाय आनी माले सरप्राइज बार्थडे टुपी एक इतना थी दिया जाक और इतना कम हिसाब प्रथम मोर रूम तो अकान सफा कर सफा मानने कि बेलेग एक ना मकरा जाल धरी गल तो सफा करो सिलिंग लगवा ना इतना तो प्रथम तो यह सफा कर सफा कर बेलेग ना तो ये लाठीडाल लैस। ठीक है, दीघल एडाले सफा कर लगे और ये मैंने इमान सोकाले धरी जाए ना मकर जाल तो मैं कि कब और अपना और ये फले पाकघर काम कर मनुए मनु आज देवबार क्या प्लेनिंग तुम आज मनुए धान नुकुए तघर काम बीजी तो यह पिछफाले धान नुकुए तो आस आठ तारीख सांघातिक मानने रोद पूरा हेबाद तो बंध कारण धान शुकुआ माह तो ऊल् गल ना समय नपा ना माओ ऊल् जाए प्रथम रूम तो सफा कर लार आगते प्रब्लेम दी आसे घर तो प्रब्लेम तो मानने कि गल ये बेरखन देखी से मेक्सिमाम बेर से पुटिन कटार पास कई मान पाशते एने के एरी एरी गई तो सब ये प्रब्लेम तो इन्हें मिस्टेक हुआ मत तो आम नर्थ इस्ट आसे कैसे तो अपना कारबार ऊर जो ये समस्या समाधान आसे तेनालीसन ये वाल देखा पासे ये सक तो ये वाल मैं खूब धुनिया कलर एट मारिम भाई आसे डिजाइनिंग दिम कि गोटेखी बेह गल सक ये एरी गई से ये एरी गई से ये एरी गई से सब बेरत हुआ ना ये बेसिके गल मैं ज्वलंत समस्या मार घर तो। ठीक है, तो ज्वलंत समस्या भर सीटो बाकी सब ठीक आल एट समस्या हो गल मकरा दुदिन मूरे मूरे लगे अपनी सफा कर दिया सफा कर पाँच बेलाले रातिले जनेक नक लगे कबार ना कबार मकरा ये आतवा दियार पिछतो जाल बना दिए मैं तमें एनेक नाथा जो बोले जाल साल ना क्या ना जनेक देखा पासे सो गाइज एतिया आसो आमी आमार घर तो सन्मुख सो ये हो गल आमार घर फ्रंट अपना लोगों तो आगर घर तो जिस मोर भिडि आगत ब्लग चाइसे घर तो सम्मुखी मन अलरेडी आसे के तेखिलत कम्पेयर कर सब के इतना के चेन्जेस आ गल। ठीक है, सो ये हो गल आम घर फ्रंट बाकी आसे तो फ्रंटर आम आरम्भ कर भर एंट्री भर एंट्री कर आगते स्टेपखिन आगते आसे डायरेक्ट एफल एंट्री एतिया यू ऊख कर पे यू बस्तु एने को दिया गल सदे सोमाय तलते गोटेखी फुल दी थोड़ा किसान सीजन में फुले किसान धरक अपना मैंने मेक्सिमाम पटर खेले और ये हो गल एलोवेरा मनुए रुई थे यार एजोपा इतना रुई दिया गल दोजोपा हो गल तो आगते फुल इत रुआ तो एतिया रुआ है इतना स्काय जो मैंने जार पपा सिनेमा तिनेमा क्या भी चाय थके भाईटे टिवि चाय क्या चाय। ठीक है, तो ये हम एंट्रेंस सोमाय प्रथम कथा ये बहुत भल लगे बहुत भल लगे मैंने प्रथम कथा गल ये
ফুলখিনি সজাই থোৱা আছে। মই আৰু অলপ ফুল অনাৰ কথা আছে, কিন্তু এতিয়া অলপমান কাম বাকী আছে, সেইটো কাৰণে অনা নাই। তো এইখিনি ফুল সজাই থোৱা আছে। তো এইখিনিত আবেলি সময়ত বা বন্ধ দিনত এইখিনিত বহি খুব ভাল লাগে। অলপ ধুনীয়া ফ্ৰণ্টৰ পৰা হাৱাও মাৰি থাকে, কাৰণ আমাৰ যিখন ফ্ৰণ্টত দেখিছে তাৰ সেইটো পৰা মানুহৰ ঘৰ নাই, তো বাৰী এখন আছে। তো ইয়াৰ পৰা যদি ভিতৰলৈ সোমাই দিয়ে, তাৰপিছতে আহি গ'ল আপোনাৰ এই বাৰাণ্ডাখন। বাৰাণ্ডাখনৰ যদি ডিজাইনটো চাবলৈ হয়, তেনেহ'লে এটা ছাইডত তেনেকৈ চকীখিনি সজোৱা আছে, ঠিক আছে। ইয়াত আগতে ফুল আছিলে, এতিয়া সেই ফুলখিনি আঁতৰাই দিয়া হ'ল। এই বাৰাণ্ডাখন আপোনালোকৰ মনত আছে আগত কেনেকুৱা আছিলে? এই গিলখিনি মই ভাবিছোঁ ফুল লগাই লগাই দিম, ঠিক আছে। তাৰপিছত সেইটো দেখিলে আৰু এইটো ছাইডে ৰখা হ'ব নামঘৰটো। ইয়াৰ পৰা এনেকৈ কাপোৰ লগাই পেলাই দৰ্জা লগোৱা হ'ব। আৰু এই জেগাডোখৰ যিডোখৰ দেখিছে, এইডোখৰ আগতকৈ ওখ কৰি দিয়া হ'ল। এতিয়া যদি আমি ভিতৰলৈ সোমাওঁ, ভিতৰলৈ সোমাই পেলাই মানে আগৰ যিটো ঘৰৰ যোগ সেইটো হৈ গ'ল এইটো, আৰু এতিয়াটো হৈ গ'ল এইটো। ষ্টেপ আছে দেখিছে, তো এতিয়া আমি নামি আহিলোঁ। তাৰমানে এইটো হৈ গ'ল কৰিডৰ টাইপ। এতিয়া চাওক, এইটো মানে ঘৰটো আগৰ যিটো যোগ গৈ পেলাই এইডোখৰ ওখ কৰি দিয়া হ'ল। এতিয়া সোমাই পেলাই কৰিডৰ টাইপত প্ৰথম এটা ছাইডে দিয়া আছে আপোনাৰ ড্ৰয়িং ৰুমটো। তো ড্ৰয়িং ৰুমটোত এটা সৰুকৈ ডিজাইন দিয়া আছে। ডিজাইনটো এনেকুৱা ধৰণৰ, ইয়াতে অলপমান যে ইপাৰ সিপাৰ দেখি থকা যে পাতল পৰ্দা থাকে, তো তেনেকুৱা পৰ্দা দিয়া হ'ব, ঠিক আছে। আৰু এইটো বিশেষকৈ একো সজোৱা নাই। মই কৈছোঁ যে কাম বহুত এতিয়াও বাকী আছে, অলপ থাকিব পৰা হৈছে। আৰু এইটো শিৱৰাত্ৰিৰ পৰা আনিছিলোঁ, পানী তিয়াই দিয়াৰ পিছত তিনিদিনমানৰ কাৰণে থাকিলে, তাৰপিছত ই আকৌ আগৰ ৰূপ লৈ ল'লে। তো নাজানো ঠগনে খালোঁ নেকি, তো কোনোবাই যদি কিনিছিলে ঠিক হ'লনে নাই এইটো জনাব। আৰু এইফালে এইটো থোৱা আছে, ইয়াতে আপোনাৰ এইখিনি কিতাপ থোৱা আছে চাওক। তো এইখিনি কিতাপ কোনে কোনে পঢ়িছে? অসীমত যাৰ হেৰাল সীমা, এইখন হয়তো পঢ়িছেই। হাঁহিৰে সাফল্য লাভ, হৃদয়ৰ পৰা হৃদয়ৰ হৃদয়লৈ, সাফল্যৰ স্বৰ্ণ শিখৰ, হৃদয়ক বিজ্ঞাপন, অবিৰত যাত্ৰা, তাৰপিছতে ইয়াত এইখিনি আছে। এইখিনি বাৰু মোৰ আগৰ কিতাপ। এইখন ফটো মনোভাগৰ এখন ফটো বনাই থোৱা আছে, ঠিক আছে। তো এই কিতাপখিনি চাওক, এইবিলাক কিতাপ আজিকালি নপঢ়া হৈ গ'ল জানেনে? তাৰপাছতে কৰিডৰটোত সোমাই আহি পেলাই এই ছাইডে এটা ৰুম আছে, এইটো জাষ্ট মানে গেষ্ট ৰুম, মানে আলহী যদি আহে তেতিয়া থাকিব পাৰিব, বিশেষকৈ একো নাই। এতিয়া অকল বিছনা এখন থোৱা আছে, এইফালে আপোনাৰ লাইটৰ চুইচ দিয়া আছে, ৱায়াৰিং কৰিবলৈ বাকী আছে। এইটো ৰুমটো বিশেষ একোৱে নাই, কোনোবা আহিলে থাকিব পাৰিব। আৰু চাওঁ ভৱিষ্যতলৈ কি বনাব পাৰোঁ। তাৰপিছতে কৰিডৰটো সোমাই আহি পেলাই এইটো হৈ গ'ল ভাইটিৰ ৰুম, এইটো দেখুৱাৰ কোনো প্ৰয়োজন নাই। তাৰপিছতে আমি য'ত ওলামহি, এইটো আগতে যিটো এৰিয়া আছিলে এৰিয়াটো তেনেকুৱাই আছে। মানে এই এৰিয়াটো আগতে যেনেকৈ ধৰক ডাঙৰ আছিলে, এতিয়াও ঠিক তেনেকুৱা ডাঙৰেই আছে। তো এইটো যদি দেখাবলৈ হয় তেনেহ'লে আপোনালোকক দেখাব লাগিব, মই দেখাই দিম। এই ছাইডে আছে কুকুৰকেইটা বহুত চিঞৰ কৰি আছে, এই ছাইডে এখন আছে। তো বেচিনটো তাত নতুন লাগিলে, ফ্ৰিজটো প্ৰায় আগৰ জেগা বুলিয়ে ক'ব পাৰি। সেইফালেতো বাথৰুম থোৱাই আছে। তো সেইফালে এটা ৰুম আছিল আগত, যেতিয়া নাই মাহঁতৰ ৰুমটো এইটো। আৰু হৈ গ'ল কি, এইটো সৰুকৈ আৰু এটা ৰুম আছে। তো ইয়াত আপোনালোকে মানে ইচ্ছা কৰিলে ধৰক, তো মই প্লেনিং কৰি আছোঁ ইউটিউবৰ কাৰণে মোক এটা ৰুম লাগিবতো, তো সেই ৰুমটো মই এইটো বনোৱাৰ কথা চিন্তা কৰি আছোঁ। তাৰমানে আপোনালোক বহুতে জানে যে মোৰ আৰু এটা চেনেল আছে, যিটো চেনেলত মই লাইফ ৰিলেটেড কিছুমান এডুকেশ্যনেল কণ্টেণ্ট বনাওঁ। অলৰেডি 56,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গৈছে। তো যদি আপোনালোকে চোৱা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব সেইটো কৰি দিব যদি ভাল লাগে। তো তাত মই অলপমান ভাল ভাল কথা শ্বেয়াৰ কৰোঁ, যিবিলাক মই নিজে শিকি আছোঁ আৰু মানে মানুহক শিকায়ো ভাল লাগে। তো তেনেকুৱা কিছুমান কথা শ্বেয়াৰ কৰি আছোঁ, ভালেই লাগিব চাগে আপোনালোকৰ। তো এইটো ৰুম এতিয়া বাৰু এনেই পৰি আছে, ইয়াতে কাপোৰ চাপোৰ ইস্ত্ৰি দিয়া হয়, ঠিক আছে। তো এই ৰুমটোত মই মানে ভাবি আছোঁ ইউটিউবৰ এটা ছেটআপ বনোৱাৰ কথা, বাকীটো নাজানো। তো সোমাই আহি পেলাই ঘৰ ইমানেই, এইফালে থাকিলে আমাৰ ৰুমটো, ঠিক আছে। আৰু এইফালে হৈ গ'ল কিচেন, অলপ আগত য'ত মানুহে কাম কৰি আছিলে। আৰু তাৰপৰা চিধা যদি বাহিৰলৈ ওলাই দিয়ে তেনেহ'লে এইটো হৈ গ'ল বাৰাণ্ডা। তো বাৰাণ্ডাখনত আকৌ ব্ৰাইটনেছটো নিমিলাই গৈছে। তো বাৰাণ্ডাখনত ইয়াতে সামৰণি, ইয়াত গেট লগাই থোৱা আছে। আৰু হেয়া মানুহে তামোল কাটিছা নি? হা অঁ এই তামোল কাটি আছে, তামোল কাটিলা চাওঁ হাতত। তো কথাটো হৈ গ'ল কি, তাই মানে ইমানে তামোল খাবলৈ ধৰিছে, দোকানলৈ গৈও কিনি কিনি খোৱা হৈছে। আৰু দোকানীকেইটাও মানে এখন এখন বেছিকৈ খুজি থাকে, উপায় নাইকিয়া আজিকালি নাই বুলি কৈ দিয়ে। চাওক কোনটো গেলা তামোল কাটিলে নি?
যা যা পলাই দিয়া। আপনার মনত আছে চাগে মই যে কৈছিলোঁ যে ঘরলে নতুন আলহী আহিছিলে বলে, ঠিক আছে? তো আহিছিলে তিনজন আহিছিলে, তো এতিয়া ইহঁতি অলপমান ডাঙৰ হৈছে, অলপমান খটাখৰু হৈছে, তাই মই আপোনালোকক দেখাই দিম এতিয়া, ৰ'ব। এইকেইটা হৈ গ'ল সেই খটাখৰুকেইটা, তো চক কিমান উৎপাত কৰি থাকে ভিতৰত দেখিছেনে, কামোৰা কামুৰি। ঐ মতি, তো ইয়াৰ নাম হৈ গ'ল মতি, ঠিক আছে? তাৰপিছত এই বগাজনী যে দেখিছে সেইজনী জেৰি, আৰু সেই তাই হৈ গ'ল চেৰি, এই ভিতৰত যে বহি আছে। খালি হ'ল কি, তাই কালি নে পৰহি দুখ পালে, সেই তাই আলিলে ওলাই গৈছিলে, নেযাবলৈ ক'লেও নুশুনে, ৰাতিৰ সময়ত গাড়ীয়ে খুন্দিয়ালে, অৱশ্যে ভগৱানৰ কৃপাত বাচি গ'ল, একো ভগাও নাই। সিহঁতেকেইটা মানে ইমান উৎপাত কৰি থাকে নহয়। ঐ মতি, মতি কেলৈ কৰিছ, কেলৈ কৰিছ? নকৰিবি, আৰু দেওবাৰৰ পৰা আহি পাই গ'লহি সোমবাৰ, কালি ভিডিঅ' নকৰিলোঁ, আজি ৰাতিপুৱা শুই উঠি অফিচলৈ ওলাই মেলি ৰেডি হ'লোঁ, সেই সময়তে শুনা পালোঁ প্ৰথমবাৰৰ কাৰণে কুলিৰ মাত। কিন্তু আপোনালোকক সেই কুলিৰ মাতৰ মানে শুনা বুলি ভিডিঅ'টো অন কৰোঁতে বাৰীৰ পিছফালে আহোঁতে কুলিয়ে মাত মতা বন্ধ কৰি দিলে, আৰু তেতিয়া দেখা পালোঁ ফুল ফুলি গ'ল, কপৌফুল, মানে এয়া হৈ গ'ল বিহুৰ আগমন, ঠিক আছে? চাওক মই আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ চৰ পৰা, আৰু সেই শুনক কুলি মাত মাতিছে। এইফালে কুলিয়ে মাত মাতি আছে, শুনি গ'লোঁ, আপোনালোককো শুনাব পাৰিলোঁ। চ' আপোনালোকে কুলি মাত শুনা পাইছেনে নাই পোৱা এইটো কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদি শুনা নাই তেনেহ'লে ইয়াত শুনি ল'ব, যিহেতু মোবাইলৰ কেমেৰা, গতিকে ইমান দূৰৰ পৰা অহা ভইচটো সেইটো নধৰিবও পাৰে, ধৰিছেনে নাই মইতো ভিডিঅ'টো চোৱাৰ পিছতে গম পাম। আপোনালোকে হেডফোন লগাই হ'লেও শুনিব, নিশ্চয় কুলি মাতটো শুনা পাব আপোনালোকে, কাৰণ চৰাই চিৰিকটিৰ মাত আহেই। আৰু এটা বস্তু আমাৰ বাৰীতে আছে, মই কিন্তু আপোনালোকক নামটো নকওঁ, আপোনালোক কোনে কোনে চিনি পাইছে সেইটো তলত কমেণ্ট কৰি জনাব, চিনিটো পাব লাগেই, নামটো মই আপোনালোকক কিন্তু কৈ নিদিওঁ, ঠিক আছে? বিহুৰ দিনাখন আটাইতকৈ বেছি প্ৰয়োজন হোৱা এটা বস্তু, এই বস্তুটো নহ'লে আগতে বিহুৰ প্ৰথম দিনটো নগৈছিলেই। কোনে কোনে চিনি পাইছে কওক এতিয়া, আৰু যিসকলে চিনি পাইছে তেওঁলোকে কি কৰিব লাগে, কমেণ্টত নামটো লিখিব লাগে, কোনে কোনে চিনি পাইছে, কোনে কোনে চিনি নাই পোৱা। যদি চিনি নাই পোৱা তেনেহ'লে এইটো বহুত বেয়া কথা বুলি ক'ব লাগিব, যদি চিনি পাইছে তেতিয়াহ'লে ভাল হৈছে। কিন্তু আপোনালোকে কমেণ্ট কৰক, কমেণ্ট কৰক, আমাৰ বাৰীত আছে, আপোনালোকৰ ঘৰত আছেনে নাই সেইটো কমেণ্ট কৰক। আৰু ডেইলি ব্লগিং মই দিম বুলি ভাবিছোঁ, তো আপোনালোকে মানে শিকিছোঁ আৰু ডেইলি ব্লগিং দিবৰ কাৰণে, চেষ্টা কৰিছোঁ ডেইলি ব্লগ বনাবৰ কাৰণে, চাওঁ কেনেকুৱা হয়গৈ, কি হয়গৈ, কেনেকৈ পাৰোঁ কেনেকৈ নোৱাৰোঁ, কাৰণ যেনেকুৱা ধৰণৰ ভিডিঅ' মই বনাম ভাবিছিলোঁ তেনেকুৱা ধৰণৰ ভিডিঅ' বনাবৰ কাৰণে মোৰ ওচৰত সময়ৰ বহুত বেছিকৈ অভাৱ, মানে কি হৈ গৈছে সময়ৰ অভাৱ, মানে মই ভাবিছিলোঁ অলপমান ইনফৰ্মেটিভ কিছুমান জেগালৈ যাম, মানে বস্তু দেখুৱাম, কিন্তু ঘূৰি ফুৰিবলৈ সময় নহয় ন, তো সেইটো কাৰণে মই ভাবিছোঁ যে ডেইলি ব্লগিং দিয়া আৰম্ভ কৰোঁ। ডেইলি ব্লগিঙৰ মাজতে দুই এটা সৰু সুৰা ইম্পৰ্টেণ্ট কথা আপোনালোকক শ্বেয়াৰ কৰিম। এতিয়া খুব ধুনীয়াকৈ মাতিছে কুলিয়ে, তো তাৰ মাজতে আৰু সেনেকৈ এনেকৈ চলি গৈ থাকিম। চ' আপোনালোকে যদি অলপমান ছাপৰ্ট টাপৰ্ট কৰে, কিবা যদি ভুল দেখিছে বা যদি চাই ভালো লগা নাই বা কেলৈ ভাল লগা নাই এইবিলাক যদি জনাই দিয়ে, চেষ্টা কৰিম তেতিয়া অলপমান বেছি ইম্প্ৰুভ কৰিবৰ কাৰণে। এতিয়ালৈকে বাই বাই, চি ইউ, জয় অসম।